Friends, যোৱাটো ভিডিঅৰ পিছৰখিনি পৰা মানে ৰেচিপিটো যোৱাটো শেয়াৰ ভিডিঅত শেয়াৰ কৰিব নোৱাৰিলো হেকানা আজি ইয়া আৰম্ভ কৰিছো হাই ফ্ৰেন্ডছ ৱেলকাম টু আৱাৰ ফাৰ্ষ্ট চেনেল প্ৰিয়া মিক্সাৰ উচিল আপ সবিকো আমাৰ চেনেল মে স্বাগত হে আৰু মোৰ নাম প্ৰিয়া হাহুমার স্টাইলত অকণমান সবজি বনাব লৈছোঁ মাংসৰ সবজি এয়া পিঁয়াজ এটা লৈছোঁ ডাঙৰ এটা নহৰু ডাঙৰ এটা আদা মোৰ হাতেৰে এক আঙুলমান আৰু জলকীয়া লৈছোঁ জ্বলা হোৱাকৈ প্ৰায় ছয় সাতটামান এতিয়া গোটেইখিনি যে কাটি থলোঁ আদা নহৰু পিঁয়াজ আৰু জলকীয়া গোটাকে লৈছোঁ এইখিনি অলপ ভাজি ল'ম ভাজি এইকাৰণেই ল'ব লাগে যাতে কেঁচা গোন্ধটো নাথাকে সেইকাৰণে এইখিনি অলপমান তেল দি পেলাই ভাজি লৈছোঁ আৰু এতিয়া হাজবেণ্ডে মানে তেওঁৰ ষ্টাইলততো খাবই লাগিব আমাৰ অসমৰ খাদ্যবোৰ ইমানকৈ খাব পৰা হোৱা নাই আৰু তেওঁ খাবও নোৱাৰে মাছটো একেবাৰে নাখায় সেইকাৰণে আৰু তেওঁৰ শাহুমাৰ ষ্টাইলতে বনাবলগীয়া হৈছে মাকৰ ৰেচিপিয়ে খাই খাই অভ্যাস হ'ল যেতিয়াতো সেইটোতো বনাবই লাগিব আৰু ইয়াত পদিনা লৈছোঁ আৰু ইয়াত ধনিয়া লৈছোঁ ধনিয়া মোৰ হাতেৰে এমুঠি পদিনা দুই মুঠি পদিনাৰে শকত শকত ঠাৰিবোৰ পেলাই দিছোঁ যাতে অকণমান নহ'লে তিতিকি নিচিনা হৈ যায় মানে তিতা তিতা নিচিনা হৈ যায় যে আৰু ধনিয়াখিনিও এইদৰে ধুনীয়াকৈ চফা কৰি ল'লোঁ এইখিনি এতিয়া ভালদৰে ধুই আনিছোঁ আৰু এতিয়া এইখিনিও কেঁচা গোন্ধটো নাইকিয়া কৰিবৰ কাৰণে মই ভাজি ল'ম তাৰপিছত মিক্সিত দিব লাগিব আৰু এয়া যোৱাটো ভিডিঅ'ত মানে সেই তেতিয়াই খোৱা হ'ল কিন্তু শ্বেয়াৰ কৰিব নোৱাৰাৰ কাৰণে আজি আপোনালোকৰ বাবে অকণমান বেলেগ নিচিনা লগা ৰেচিপিটো সেইকাৰণে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আৰু এতিয়া ইয়াৰ ৰংটো একদম ধুনীয়া মানে সেউজীয়া ৰং এটা আহি যায় সাধাৰণতে আমি মাংস চব্জিবোৰ ৰঙা তেনেকুৱা নিচিনাই হয় ৰঙা ৰং এটা এতিয়া এইদৰে সেউজীয়া ৰংটো যদি খাই চাই নহয় এটা বেলেগ এটা মানে আলহীকো দিবলৈ ভাল আপুনি বনাই পেলাই দিব পাৰিব আলহীকো পদিনা আৰু ধনিয়াৰ যিটো সেউজীয়া ফ্ৰেছ ৰং আৰু এইখিনি অকণমান লৰাই দিছোঁ আৰু মাহেঁত এতিয়ালৈকে কিন্তু অহাই নাই এইখিনি লৰাই দি হৈ গ'ল আৰু এতিয়া কুকাৰতে মই বনাম কুকাৰত অকণমান তেল দি পিঁয়াজটো দিবও পাৰে নিদিলেও একো কথা নাই আগতীয়াকৈ দি থোৱাই আছে এতিয়া মই বিলাহীটো অকণমান ভাজি ল'ম কুকাৰতে ভাজিছোঁ কাৰণ তেতিয়া হুইচেলটো মাৰি দিলে হৈ যায় নহ'লে আপুনি ঢাকন দিব লাগিব আকৌ উলিয়াব লাগিব লৰাই থাকিব লাগিব কুকাৰত সোনকালে হৈ যাব আৰু এয়া ব্ৰইলাৰ মাংস প্ৰায় আধা কেজি আৰু এইখিনি মই এতিয়া অকণমান লৰাই দিম লৰাই পেলাই তাত মিক্সিত দি লোৱা মছলাখিনি ইয়াৰ ওপৰতে দি দিম মাহেঁত কাজ দহাৰ পৰা আহিবই পৰা নাই আজি আহিব লগতে মায়ে তাত ধান দাই থোৱা সেই ধানখিনিও লৈ আহিব আৰু ইয়াত নিমখ হালধি পাউডাৰ আৰু অকণমান ৰংটো সলনি হৈ যাব এটা ধুনীয়া ৰং আহিবৰ কাৰণে এচিকুটমান চেনিও দিব পাৰে নিমখ হালধি দিয়া হৈ গ'ল এতিয়া এইয়া মিক্সিত দিয়া পেষ্টটো একদম গুড়ি কৰি ল'ব লাগে নহ'লে কাটি দিয়া নহৰু কাটি নহ'লে মানে কাটি দিয়া যে ধনিয়া আৰু পদিনা পাতৰ নিচিনা অলপ গোটা গোটা হৈ থাকে পাতবোৰ সেইকাৰণে মিহি এটা পেষ্ট বনাই ল'ব লাগে নাৰিকল অকণমান দিয়া হ'লেও ভাল আছিলে কিন্তু মোৰ এতিয়া নাৰিকল ৰুকি থোৱা নাই মাংসৰ লগত গোটেইখিনি মছলা মিলাই ল'লোঁ এতিয়া মই ইয়াতে জোখমতে পানী দিছোঁ তাৰপিছত নিমখটো দিলোঁৱেই আৰু এতিয়া ঢাকনটো বন্ধ কৰি দিম এটা হুইচেল আহিলে হৈ যাব আৰু হুইচেল অহাৰ পিছতো ঢাকনখন খুলি লৈ অলপমান বইল কৰি দিছোঁ এইটো যেতিয়া বইল যদি কৰে নহয় তেতিয়া এটা ধুনীয়াকৈ মিল হৈ যায় নহ'লে অকণমান পানী ওপৰতে ওলাই থাকে সেইকাৰণে পানী অকণমান কম দিব লাগে যিহেতু মই নাৰিকলো নাই দিয়া সেইকাৰণে অকণমান কমকৈ পানী দিছোঁ এয়া সন্ধিয়ালৈ মাহেঁত পালেহি ট্ৰেক্টৰতে আহিলে ধান দৈ গুড় চিৰা মুড়ি সেইবোৰ সব লৈ আহিছে কাৰণ ইয়াতো সকামটো কৰিব লাগিব যিহেতু
হ্যাঁ ভাই এটা ভাত নুখা নাকি ভিডিও কইবে না ভাত নুখা না বাবু দি দিও না ভিডিও লাগলে কেন তাই তারপর মোর নুখা কই খান আমি ভিডিও আমার তো কই হই বাবু তো সামনে দিছি তুমি তো আছো ওলোৱা নাছিলে বতৰটো অকণমান ঠাণ্ডা ঠাণ্ডাই আছিলে পিছত বতৰো ভাল হ'ল ধানো মৰণা মাৰি প্ৰায় 4 বস্তামান চিমেণ্টৰ বস্তাই সিমানখিনি ওলালে আৰু ফ্ৰেণ্ডছ আগলৈ মই ব্লগো দি যাম মাৰ ঘৰত কেনেদৰে আছোঁ কি খাইছোঁ কি টেষ্টি ছোৱালীও খাইছে খানা কিন্তু আজি ব্লগটো মই ইমানতে সামৰি মাৰিছোঁ দীঘল হ'লে মানে মোৰ এডিট কৰিবলৈও দিগদাৰ লগতে পঠিয়াবলৈও বাই ফ্ৰেণ্ডছ